অসমত অহা কাইলৈ ত্ৰিছ অক্টোবৰত পাঁচটা উপ নিৰ্বাচন হ'বলৈ গৈ আছে আৰু ইয়াৰে এই বডলেণ্ড অঞ্চলত তামুলপুৰ আৰু গোচাইগাঁও এইটো দুটা সমষ্টি পৰে ভৱানীপুৰ পাৰ্চেলী বি টি আৰ অঞ্চলত আহে ত' আটাইবিলাক যি মানে সমষ্টিৰ যি উপ নিৰ্বাচন সেই উপ নিৰ্বাচনখন যাতে মুক্ত আৰু নিকা হয় কোনো ভয় ভাবুকি কাকো যাতে দাবী ধমকি তেনেকুৱা নচলে কাৰণ আজি শেষ মানে সময় আছে অহাকালি ইয়াৰ মানে নিৰ্বাচনৰ দিন মানে ধাৰ্য কৰা হৈছে তো আমি নিখিল বড়ো ছাত্ৰ সন্থাৰ তৰফৰ পৰা গোচাইগাঁও ভৱানীপুৰ আৰু আমাৰ তামোলপুৰ সমষ্টিত যিবিলাক ভোটাৰ ৰাইজ তেওঁলোকক আমি আহ্বান জনাইছোঁ আপোনালোকে আহক মুক্ত মনেৰে বা আপোনালোকে নিৰ্ভয়ে ভোটদান কৰক আৰু গণতান্ত্ৰিক দেশৰ যি নাগৰিকৰ যি অধিকাৰ ভোটাধিকাৰৰ যি অধিকাৰ সেইটো আপোনালোকে সাব্যস্ত কৰক আৰু ইয়াৰ যোগেদি গণতন্ত্ৰক আপোনালোকে সবল শক্তিশালী কৰিব আৰু আন পিনেদি কোনো দল বা কোনো মানে মানে পাৰ্টীয়ে যাতে ভোটাৰ ৰাইজক আকৰ্ষণ কৰিবলৈ যাতে টকা পইচা নিবিলায় যাতে ভোটাৰ ৰাইজক ভয় ভাবুকি নেদেখুৱায় তেনেকুৱা গণ্ডগোল বা তেনেকুৱা হিংসা কোনো পন্থা যাতে নলয় কাৰণ শান্তিপূৰ্ণভাৱে এই উপ নিৰ্বাচন আহি আহি যি মানে ফৰ্মেল এটা কেম্পেইন আছিল যিটো শেষ হৈ গ'ল পাৰ্টিবিলাকে নিজা নিজা এজেণ্ডা ৰাইজৰ ওচৰত লৈ গৈছে তো আমি বিচাৰিছোঁ যে সমাজ সদায় একত্ৰিত হৈ থাকক সমাজ সদায় শান্তি হৈ থাকক নিৰ্বাচনৰ নামত হিংসা নিৰ্বাচনৰ নামত ভয় ভাবুকি বা টকা পইচা বিলোৱা বা বিতৰণ কৰা এইবিলাক কাণ্ড যাহঁতে নহয় তাৰ কাৰণে আমি সচেতন আৰু সজাগ হৈ থাকিবলৈ ৰাইজক জনাইছোঁ আৰু প্ৰশাসন কোকৰাঝাৰ জিলা প্ৰশাসন বা গোছাইগাঁও জিলা গোছাইগাঁও মানে চাব ডিভিজন প্ৰশাসন তামুলপুৰ ছাব ডিভিজন বা বাক্সা জিলা প্ৰশাসনক সজাগ আৰু সতৰ্ক হৈ সকলো সুৰক্ষিত মানে মানে সুৰক্ষা মানে নিশ্চিত কৰিবৰ কাৰণে আমি নিখিল বড়ো ছাত্ৰ সন্থাৰ পৰা আমি দাবী জনাইছোঁ ধন্যবাদ